অত্যাচার করছে, কোথায় তো কথা অত্যাচারও কেউ করছে না। আমরা থানার ভিতর তো কেউ অত্যাচার করতে পারি নাকি? আপনি কেউ আর অত্যাচার করছে কেউ থানার ভিতর তো কেউ কেউ অত্যাচার করছে। আপনাকে মোক এরেস্ট করেছে, মোক মুখ ফুপা দিয়ে লই আছে, মোক চারিটা মানুষে ডাইরেক্টলি ধরে দাবি ধরে আছে কাজে কোনো কথা নাই। আপনাকে মোক কি কারণে এরেস্ট করেছে, কলে এরেস্ট করেছে, কি থানার গোচর আছে, একো কথা মোক ধরা নাই। এনে কি আপনাকে অসমীয় মানুষ হত্যা করব কইছে নাকি? হয় বাঙালি বিরোধিতা করে আছে, মোক আপনাকে হত্যা করব কইছে? এটা আপনাদের নিয়ম কি হয়েছে? সরকারে কি অসমীয়া হত্যা করে চলিব পারিম বলে ভাবিছে? মই কিবা অপরাধ কৰিলো যদি যোগ জনক এতিয়ালৈকে আপোনালোকে মোক কেছৰ কাম দিলে নে মোক ৱাৰেণ্ট দিলে নে মোৰ কি কেছ হৈছে আপোনালোকে মোক ক'লে নেকি? মোক কেনেকৈ আপোনালোকে লৈ আহিছে? আজি অসমত অসমীয়াৰ অৱস্থা এইটো, আজি অসমত অসমীয়াৰ অৱস্থা এইটো, এইটো অসমীয়া অৱস্থা অসমত আজি আপোনালোকে কওক মোক কেনেকৈ লৈ আহিছে? এয়া এয়া অসমৰ অসমীয়াৰ অৱস্থা, এয়া চাওক আপোনালোকে অসমৰ ৰাইজে চাওক, এয়া অসমীয়াৰ অসমৰ অসমীয়াৰ অৱস্থা। যিহেতু মই মই যিহেতু অকল একমাত্ৰ মই বিজেপিৰ বিৰোধিতা কৰিছিলো যে অসমলৈ বাহিৰৰ বিজেপি আহিব নোৱাৰিব বুলি কৈছিলো, সেইকাৰণে মোক কেনেকৈ গ্ৰেপ্তাৰ কৰা হৈছে? ৰাতি মোৰ ঘৰৰ পৰা একদম চোচৰাই গগৰাই ধৰা হৈছে, মুখত উপাধি লৈ অহা হৈছে, মোক ডকাই ডকাই কৰি নিচিনাকৈ গুপ্ত হত্যা কৰিবলৈ লৈ আহিছে। যদি মোৰ ঘৰৰ ওচৰে পাজৰে নেদেখিলেহেঁতেন মোক আজি গুপ্ত হত্যা কৰি মাৰি পেলালে, গুপ্ত হত্যা কৰি মোৰ মুখত এনেকৈ উপাধি এওঁলোকে লৈ আহিছে। এইটোৱে কল আজি অসমৰ এই বাস্তৱ পৰিস্থিতি। মই সমগ্ৰ অসমবাসী ৰাইজক হাত জোৰ কৰি কৈছো, আপোনালোকে গোটেই কথাখিনি চাওক। বিজেপিয়ে অসম ধ্বংস কৰি পেলালে, বিজেপিয়ে অসম বিক্ৰী কৰিব খুজিছে, সৰ্বানন্দ আৰু হিমন্ত অসম শেষ কৰিব খুজিছে। আৰু সেই অৱস্থাত যদি আপোনালোকে অসমখন নবচায়, অসমবাসী ৰাইজ কোনো পৰ্যায়ত অসম নেবাচে, মই অসমবাসী ৰাইজক আহ্বান জনাইছো আপোনালোকে বিজেপিৰ বিৰুদ্ধে থিয় হওক। সৰ্বানন্দ বিক্ৰী গ'ল, হিমন্ত বিক্ৰী গ'ল, যদি অসমখন ধ্বংস কৰিবৰ কাৰণে দিল্লীৰ ওচৰত বিক্ৰী কৰি দিছে, যদি বিজেপি আনিব খুজিছে, 2 কোটি বাংলাদেশী বিজেপি আনিব খুজিছে, আৰু মই তাৰ বিৰোধিতা কৰাৰ কাৰণে মোক এনেকৈ হত্যা কৰি দিছে। সেইকাৰণে মই অসমবাসী ৰাইজক আহ্বান জনাইছো, অসমবাসী ৰাইজে কি কৰিছে আপোনালোকে চাওক, মোক কি কৰিছে আপোনালোকে এবাৰ চাই লওক, মোক এতিয়ালৈকে কি কেছত আনিছে, কোন গোচৰত আনিছে, কোন থানাত আনিছে, একো এতিয়ালৈকে মোক দিয়া নাই, ৱাৰেণ্ট ফোৱাৰেণ্ট একো দিয়া নাই, একো দিয়া নাই। অসমবাসী ৰাইজক আহ্বান জনাইছো,